একেবাৰে সহজে মেখেলা চাদৰযোৰ কিদৰে বনাইছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ যদি চাই সহজতে আপোনালোকে নিজৰ বাবে এনেধৰণৰ মেখেলা চাদৰ বনাব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মোৰ ইউটিউব চেনেল আইমন কালাৰ্ছ ৱৰ্ল্ডৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই মিক্স পাট কাপোৰত আপোনালোকক এটা ডিজাইন কৰি দেখাম। এয়া মই মোৰ বহীখন লৈ লৈছোঁ আৰু এইফালে বহীখনৰ পৰা এটা ধুনীয়া ডিজাইন মই উলিয়াই লৈছোঁ। এই ডিজাইনটো মই চাদৰখনৰ ওপৰত মই ধুনীয়াকৈ আঁকি লৈছোঁ। এয়া কাট পেঞ্চিলে আঁকি লৈছোঁ। আপোনালোকে যদি বিচাৰে কাৰ্বনৰ সহায়ত আঁকিব পাৰে। মই চাদৰখনৰ তলত থৈ আঁকি লৈছোঁ, ওপৰত ধুনীয়াকৈ ওলাই গৈছে। আৰু এইফালে মই ফ্লাৱাৰলেছখিনি ধুনীয়াকৈ এপাহ এপাহকৈ কাটি ল'লোঁ। কাটি লোৱাৰ পাছত আৰু য'ত ফুলখিনি দিব লাগে মই তাত তেনেদৰে ফুলখিনি দি লৈছোঁ। এয়া দেখিছে নহয়, এনেদৰে প্ৰথমে ফুলখিনি কট বহাব লাগে সেয়া মই দি লৈছোঁ। আচলতে কালাৰখিনি মিলাই ফুলখিনি এনেদৰে বহাই লৈছোঁ। আৰু চাবচোন, যিকোনো এযোৰ মেখেলা চাদৰত যদি কালাৰখিনি মিলে তেনেহ'লে মেখেলা চাদৰযোৰ দেখিবলৈ খুবেই ভাল লাগে। ডিজাইনটো যেনেকুৱাই নহওক, যদি ফুলৰ কালাৰখিনি যদি মিলাব পাৰে তেনেহ'লে কাপোৰযোৰ দেখিবলৈ ধুনীয়া লাগে। এয়া প্ৰথমে মই ফুলকেইপাহ বহাই ল'লোঁ আৰু ফেব্ৰিক গ্লু আঠাটোৱে মই এতিয়া এপাহ এপাহ ফুলত ধুনীয়াকৈ আঠা লগাই বহাই যাম। আঠাখিনি আপোনালোকে লগাওঁতে অলপ সৰহকৈ লগাব, যাতে ফুলকেইপাহ এৰি নাযায়। সৰহকৈ লগালে ধুনীয়াকৈ লাগি যায়। আৰু ঠিক তেনেদৰে আপোনালোকে লগাই ল'ব। আৰু আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাবচোন। আৰু যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপযোগী বা আপোনালোকৰ ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো অন কৰি থ'ব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এইফালে মই কেমেলৰ এক্ৰেলিক কালাৰ লৈছোঁ, গ্ৰীণ কালাৰ হয় এইটো, ডিপ গ্ৰীণ। আৰু এইফালে এডাল ব্ৰাছ লৈছোঁ দেই। যিডাল ব্ৰাছে মই এতিয়া পাতকেইখেলা ধুনীয়াকৈ কালাৰখিনি কৰি ল'ম। এয়া মই এনেদৰে কালাৰখিনি কৰি গৈছোঁ। আপোনালোকে দেখিছে নহয়, খুবেই সহজ হয়। আপোনালোকে এনেদৰে কালাৰখিনি কৰিব পাৰে পাতত। আৰু ইয়াত মই এটা কালাৰখিনি কৰি দিছোঁ। যিকোনো এযোৰ মেখেলা চাদৰ মই আপোনালোকক প্ৰত্যেকটো ভিডিঅ'ত কওঁৱেই, যিকোনো এযোৰ মেখেলা চাদৰ বনালে সদায় তাৰ কালাৰ কম্বিনেশ্যনটো ভাল হ'ব লাগে। যিহেতু এযোৰ মেখেলা চাদৰ বনাওঁতে আপোনালোকে সেই কাপোৰযোৰ লগত আপোনালোকে যদি যিকেইটা কালাৰ কৰে, যেনেকুৱা ডিজাইন দিয়ে, তাৰ যদি কালাৰখিনি ধুনীয়াকৈ মিলি যায় কাপোৰযোৰ দেখিবলৈ খুবেই ভাল লাগে। আপোনালোকৰ ডিজাইনটো যেনেকুৱাই নহওক, কিন্তু যদি আপোনালোকে কালাৰখিনি ধুনীয়াকৈ সেই কাপোৰযোৰ লগত মিলাব পাৰে তেনেহ'লে কাপোৰযোৰ দেখিবলৈ খুবেই ভাল লাগে। এটা চিম্পুল ডিজাইনতো যদি আপোনালোকে ধুনীয়াকৈ কালাৰখিনি মিলাব পাৰে দেখিবলৈ খুবেই ভাল লাগে, নহয় জানো? আপোনালোকে ক'বচোন এই কাপোৰযোৰ লগত এই কালাৰকেইটা মিলিছেনে নাই। মোৰ হিচাপে কালাৰকেইটা ধুনীয়া হৈছে বুলি ভাবিছোঁ। আপোনালোকৰ মতে পাৰফেক্ট হৈছে নাই সেইটো ক'ব। আৰু এয়া দেখিছে, এনেদৰে মই গোটেই পাতকেইখিলাত কালাৰখিনি কৰি ল'লোঁ। আৰু আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই যাবচোন।
এয়া সম্পূৰ্ণ কাপোৰযোৰ হৈ গ'ল। এয়া দেখিছে নহয়, খুবেই ধুনীয়া এটা লুক আহিছে নহয় জানো। আপোনালোকৰ বাৰু কেনে লাগিছে ক'বচোন দে। মই ইয়াত কোনো ধৰণৰ গ্লিটাৰ্ছ নাই দিয়া, এনেদৰে কাপোৰযোৰ ৰাখিছোঁ। আৰু যদি পিছত কিবা এটা কৰিব পাৰোঁ কৰিম ভাবিছোঁ। ফুলকেইপা ওপৰে ওপৰে এটা এটা মণি লগাই দিম। আচলতে চিলাবলৈ বহুত টাইম লাগে আৰু আপোনালোকক যিকোনো কাপোৰ এযোৰ বনালে দেখাওঁ লাগি থাকে। ঠিক সেইদৰে মই এনেদৰে দেখাই দিছোঁ আপোনালোকক। আৰু ইয়াত দহি গুঠিবলৈ মেখেলা চিলাবলৈ আছে, সেইখিনি আছে বাৰু, সেইখিনি পিছত কৰিম। কিন্তু আপোনালোকক এনেদৰে কাপোৰযোৰ দেখাইছোঁ, কেনে লাগিছে কমেণ্ট এটা কৰিব। তেনেহ'লে অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আহিছোঁ।